गुड मॉर्निंग डियर स्टूडेंट्स, आज ये क्वेश्चन कितना सा फर्स्ट क्वेश्चन, इफ एक्स इज नॉर्मली डिस्ट्रीब्यूटेड, एक्स एट रैंडम वेरिएबल है सर, ही नॉर्मल डिस्ट्रीब्यूशन फॉलो करे बुली कैसे विथ मीन 3 एंड स्टैंडर्ड डिविशन 2, हमें यहाँ स्टैंडर्ड डिविशन दिया था इतना किसान क्षेत्र तुम लोग जो एने के दिया से एक्स फलोज एन 3, 4 तमें बुझे लगे ये 4 तो जो यू स्टैंडर्ड डिविशन ना कि दिया है तुम लोग वेरियंस अफ एक्स ये कथा एक इम्पर्टेन्ट कथा मैं क्वेश्चन तो स्टार्ट कर आगते कह लैसो इतना बार दिया स्टैंडर्ड डिविशन कि गति केनफ्यूज हर कथ ना कि फॉर्मेट दिए सिम्बलिक नोटेशन दिए तैयार आम बुझ लगे जो इतना जी कमा दियार पिछर जी भेल्यू सीट से वेरियन्सर भेल्यू सिग्मार भेल्यू ना कि तमें आम मेन जी फर्मुला नोटेशन से म्यू सिग्मा स्क्वेयर इतना इत आम कैसे कि एक्स फलोज नॉर्मल डिस्ट्रीब्यूशन विथ मीन 3 एंड वेरियंस सॉरी स्टैंडर्ड डिविशन 2 जी 2 कैसे आम इतना लिख लगे 2 स्क्वेयर तमें स्टैंडर्ड डिविशन तो 2 कि आम फॉर्मेट लिखीम तैयार हम यू 2 स्क्वेयर तमें वेरियंस इतना फास्ट उलियब लगे कि यू आम लास्ट क्लास अलरेडी यू कथा कैसिल प्रॉब्लम के उलिये नॉर्मल डिस्ट्रीब्यूशन साम के करे सो तार कारण आम लगे प्रथम चाह लम म्यू वैल्यू 3 सिग्मा इज इक्वल टू 2 एंड स्टैंडर्ड नॉर्मल वेरिएट तो उलिये लम जेड इज इक्वल टू एक्स माइनस म्यू बाय सिग्मा एक्स माइनस 3 बाय 2 therefore probability of 4 is less than x is less than 6 to key format ta hi jabo z or format ta mane 4 minus 3 by 2 less than x minus 3 by 2 less than 6 minus 3 by 2 baki je khine solution hekin tumaloke nije koriba eta line bar kori disu 0.5 z hoi jabo 31.5 गति के प्रबिलिटी लगे तो चाह ला और जो दिगदार पा तक कबा जो दिगदार पाँ बी भाषा तक डायरेक्ट एक कारण लगे कबा ना पीछे तुम लोग थी जा पीछर क्वेश्चन तो इफ एक्स फलोज 15, 16 ये कथा चुना इतना मैं कलो एक्स फलोज एन 3, 4 तार मिनिंग स्टैंडर्ड डिविशन 2 मानने इतना वेरियंस तो दिया थकने किसान क्वेश्चन करा जे एन फलोज 15, 16 ये 15, 16 15 तो बारे में गम पाल तो मीर भेल्यू कि 16 तो सिग्मार भेल्यू तो हम पे के गम पा सिग्मा ने सिग्मा स्क्वेयर फॉर्मेटे मेन कथा आम जी नॉर्मल डिस्ट्रीब्यूशन फॉर्मेट एट डिस्ट्रीब्यूशन की पैरामीटर फॉलो करे मीओ और सिग्मा स्क्वेयर प्रॉपर्टीज पढ़ी नॉर्मल डिस्ट्रीब्यूशन दो पैरामीटर फॉलो कर मीओ और एट सिग्मा स्क्वेयर সেইকাৰণে আমিটো বুজিব লাগিব এইটো সিগমা স্কুৱেৰৰ ভেলু কে ইয়াত এইটোতো ফৰ্মেট দিয়াই আছে আমি গতিকে এইটো ফৰ্মেট লিখিব নালাগে ডাইৰেক্ট মিৰ ভেলু লিখিম আৰু সিগমা স্কুৱেৰ ইজ ইকুৱেল টু 16 সিগমা ইজ ইকুৱেল টু 4 কিছুমান আকৌ কুৱেশ্যন কৰিব পাৰে যে প্লাছ মাইনাছ 4 কিয় নহ'ল তাক সেইবিলাক ষ্টুডেণ্টৰ কাৰণে মই কওঁ যে সিগমা কেতিয়াও নিগেটিভ হ'ব নোৱাৰে চ' ইয়াত ষ্টেণ্ডাৰ্ড নৰ্মেল ভেৰিয়েট মই জাষ্ট তোমালোকক বুজাইহে দিছোঁ যে কেনেকৈ কৰিব বাকী কেলকুলেশ্যন বা কেনেকৈ এৰিয়াটো কনভাৰ্ট কৰিবা সেইবিলাক তোমালোকে নিজে কৰিবা কাৰণ অলৰেডি আমি লাষ্ট ক্লাছত সেইটো শিকিছোঁ তো ষ্টেণ্ডাৰ্ড নৰ্মেল ভেৰিয়েট ইজ জেড ইজ ইকুৱেল টু এক্স মাইনাছ মিউ কিমান আছে 15/4 এইটো হৈছে ষ্টেণ্ডাৰ্ড নৰ্মেল ভেৰিয়েট আৰু আমি উলিয়াব লাগিব কি প্ৰবেবিলিটি অফ প্ৰবেবিলিটি ডেট এক্স ইজ লাৰ্জাৰ দেন 18 প্ৰবেবিলিটি অফ এক্স গ্ৰেটাৰ দেন 18 উলিয়াব লাগে তাৰপিছত আকৌ ইয়াক কনভাৰ্ট কৰিবা एक्स माइनास 15/4 ग्रेटर देन 18 - 15/4 तेनेके करि गई थाकिबा केलकुलेशन करि साबा रिजाल्ट देखुवाबा मोक करि पिसर क्वेश्चन तो सुवा एक्स इज अ रेंडम वेरिएबल फलोज नॉर्मल डिस्ट्रीब्यूशन विथ मीन 100 एंड सिग्मा 4 इयात दिया आसे सिग्मा तो जेहेतु सिग्मा स्क्वेयर बुली है आमी गम पाओ पैरामीटर तो हेकारे सिग्मार वैल्यू तो 4 बुली दिया आसे फाइंड दिस কিন্তু ইয়াত এটা গিভেন ডেট বুলি লিখা আছে যে এই ভেলুটো যে দিছে আমাক প্ৰবেবিলিটি অফ এক্স মাইনাছ 100/4 গ্ৰেটাৰ দেন 2 ইজ ইকুৱেল টু 0.2275 এই ভেলুটো আমি কি কৰিব লাগিব ইয়াত ইউজ কৰিব লাগিব জেনেৰেলি আমি নৰ্মেল ডিষ্ট্ৰিবিউশ্যন কৰিলে কি কৰোঁ আমি যিটো টেবুল ভেলু থাকে সেইটো লওঁ টেবুলখন সাধাৰণতে জেৰক্স কৰি পেলাই লৈ যোৱা হয় সেই ভেলুকেইটা কিন্তু ইয়াত যিহেতু এইটো দিয়াই আছে সেইকাৰণে আমি কি কৰিব লাগিব এইটো এপ্লাই কৰিব লাগিব ইয়াত যিটো আমি চলিউশ্যন কৰিম
गति के फर्मेट तो निलिखो और एक्सट्रा के जी अलरेडी आम दिए थे इतना क्वेश्चन तो कारण लिखीम म्यू इज इक्वल टू 100 सिग्मा इज इक्वल टू 4 एंड द स्टैंडार्ड नॉर्मल वेरिएट इज सॉरी जेड इज इक्वल टू एक्स माइनस म्यू इज 100 बाय 4 এইটো হ'ব ষ্টেণ্ডাৰ্ড নৰ্মেল পিৰিয়ড এতিয়া আমাক উলিয়াবলৈ কি দিছে এইটো এইটো উলিওৱাৰ আগত আমি ইয়াৰ কামটো কৰি লওঁ ইয়াৰ কামটো এইকাৰণেই কৰি লওঁ ইয়াক আমি নিজৰ সুবিধাজনক ফৰ্মেট এটালৈ লৈ যাওঁ এইকাৰণে যাতে আমাক পিছত ভেলুটো বহাওঁতে কোনো খেলিমেলি নালাগে সেইকাৰণে ফাৰ্ষ্ট আমি গিভেন ডেটৰ কামটো কৰি লওঁ গিভেন ডেট প্ৰবেবিলিটি অফ এক্স মাইনাছ 100 বাই 4 গ্ৰেটাৰ দেন 2 ইজ ইকুৱেল টু 0.2275 হ'ল এতিয়া আমি ইয়াক কি কৰিম আমিতো অলৰেডি জানো এইটো জেডৰ ভেলু গতিকে জেড গ্ৰেটাৰ দেন 2 দিয়া আছে ইউজুৱেলি আমি কি কৰোঁ যেতিয়া নৰ্মেল ডিষ্ট্ৰিবিউশ্যনৰ চাম কৰোঁ মই আগৰ ক্লাছত অলৰেডি কৈছোঁ যে যিটো গ্ৰেটাৰ দেন হওক বা নেগেটিভত থকা আমি তাক কি কৰিব লাগিব লেছলৈ কনভাৰ্ট কৰিব লাগিব মানে লেছ দেন প্ৰবেবিলিটিত আৰু পজিটিভ কৰি ল'ব লাগিব তেতিয়াহে আমি ভেলু পুট কৰিব পাৰিম গতিকে ইয়াতো জেড যিহেতু গ্ৰেটাৰ দেন 2 বুলি হৈ আছে সেইকাৰণে আমি তাক কি কৰিম লেছলৈ কনভাৰ্ট কৰিম এতিয়া চোৱা মই যদি এটা নৰ্মেল ডিষ্ট্ৰিবিউশ্যনৰ ডায়েগ্ৰাম ড্ৰ কৰোঁ এই চামটোৰ কাৰণে ধৰি লৈছোঁ এইটো হৈছে 2 আৰু আমাক কি গ্ৰেটাৰ দেন 2 লাগে গ্ৰেটাৰ দেন 2 বুলি কৈ দিয়াৰ লগে লগে এইখিনি পৰ্চন আহিব কাৰণ এইফালে পজিটিভ আছে এইটো 0 আৰু এইটো মাইনাছ ইনফিনিটি এতিয়া চোৱা এই ডায়েগ্ৰামটোত গ্ৰেটাৰ দেন 2 মানে হৈছে 2ৰ পিছৰখিনি মানে ৰাইট ছাইডৰখিনি কিন্তু ইয়াক যদি আমি লেছলৈ কনভাৰ্ট কৰিবলৈ হয় এই গোটেই ডিষ্ট্ৰিবিউশ্যনটোৰ ভেলু কিমান ওৱানৰ পৰা যদি লেছখিনি মাইনাছ কৰি দিওঁ তেতিয়া আমি এইখিনি পৰ্চন পাম নে নাই ডেফিনেটলি পাম সেইকাৰণে এই যে গ্ৰেটাৰ পৰ্চনটো আছে এই গ্ৰেটাৰটোক আমি লেছলৈ কনভাৰ্ট কৰি লওঁ এইটো প্ৰচেছত চৰি এইটো পি লিখিছোঁ নহয় পি জেড চ' 0.2275 অৰ্থাৎ আমি প্ৰবেবিলিটি অফ জেড লেছ দেন 2 ভেলুটো ইয়াৰ পৰাই উলিয়াই ল'ব পাৰিম কেনেকৈ এইটো জেড ডোণ্ট বি কনফিউজড 1 - 0.2275 কেলকুলেশ্যন কৰিলে কিমান হ'ব 5 চৰি এইটো ডায়েগ্ৰাম দি এইটো তোমালোকে দৰকাৰ হ'লে আঁকিও ল'বা যদি দৰকাৰ মানে ডায়েগ্ৰামটো নাঁকাকৈও হৈ যায় তেতিয়াহ'লে কোনো কথা নাই আঁকিলেও কোনো কথা নাই নাঁকিলেও কোনো কথা নাই এতিয়া কেলকুলেশ্যন কৰিম 10 - 5 - 5 এতিয়া এইটো হৈ গ'ল আমাৰ কি পি জেড লেছ দেন 2 তাৰমানে কেপিটেল ফাই 2ৰ ভেলু এতিয়া আমি আহোঁ যিটো আমাক উলিয়াব দিছিলে 92 লেছ দেন এক্স লেছ দেন 108 নাও প্ৰবেবিলিটি অফ 92 লেছ দেন এক্স লেছ দেন 108 ইয়াক আমি এতিয়া কি কৰিম ষ্টেণ্ডাৰ্ডাইজড কিমান আছিলে 4 চৰি মাইনাছ 2 লেছ দেন জেড লেছ দেন 2 এতিয়া চোৱা ডায়েগ্ৰাম এইটো হৈ গ'ল 0 ধৰি লৈছোঁ এইটো 2 - 2 ৰাফকৈ আঁকিলেও হ'ব দেই যেতিয়া তোমালোকে এক্সামত আঁকিবা বা চলিউশ্যনটো কৰিবা তেতিয়া ৰাফকৈ আঁকিলেও হৈ যাব এতিয়া চোৱা এইটো আমাৰ -2 আৰু 2ৰ মাজৰ অখিনি লাগে ডেট মিনছ দিছ পৰ্চন ঠিক আছে এই যিটো শ্বেডিং কৰিছোঁ সেইখিনি পৰ্চন আমাক লাগে বা সেইটো এৰিয়া আমাক লাগে তাৰ কাৰণে মই কি কৰিম এইখিনিৰ পৰা এইখিনি মাইনাছ কৰি দিম তাৰমানে প্ৰবেবিলিটি অফ জেড লেছ দেন 2 মাইনাছ প্ৰবেবিলিটি অফ জেড -2 প্ৰবেবিলিটি অফ জেড লেছ দেন 2 মাইনাছ প্ৰবেবিলিটি অফ জেড লেছ দেন -2 এইটো হ'ল কি 5 2ৰ ভেলু অলৰেডি আমি এইটো কেলকুলেশ্যন কৰি থৈয়ে দিছোঁ মাইনাছ কৈছিলোঁ নহয় যেতিয়া লেছ থাকিব আৰু মাইনাছ থাকিব সেইটো ডাইৰেক্ট কনভাৰ্ট হৈ যায় 1 - প্ৰবেবিলিটি অফ জেড লেছ দেন 2 হিচাপত গতিকে ইয়াৰ পৰা আমি কি পালোঁ 5 অফ 2 ইফালে এইটো প্লাছ 5 অফ 2 হৈ গ'ল 2 5 অফ 2 - 1 এতিয়া 5 অফ 2ৰ ভেলু কিমান আছে 2 * 0.7725
माइनास वान केलकुलेशन करिबा रिजाल्ट मोक करि देखुवाबा এতিয়া এই তিনিটা চামৰ ভিতৰত যদি কিবা ডাউট থাকে তাৰমানে ডাউট থকাৰ কথা এইকাৰণে কৈছোঁ এইকেইটা মই একেবাৰে কৰি দিয়া নাই তোমালোকৰ কাৰণে দিছোঁ তোমালোকক প্ৰেক্টিচ কৰিব দিছোঁ সেইকাৰণে যদি কিবা ডাউট থাকে তেতিয়াহ'লে মোক নুসোধাকৈ নাথাকিবা থেংক ইউ ফৰ টুডে'